টকা আছেনে ৰাজকোষত? কেতিয়াবা কয় আছে, কেতিয়াবা কয় নাই। স্থিতি স্পষ্ট কৰক বিত্তমন্ত্ৰী হিমন্তই। বিত্ত, স্বাস্থ্য আৰু গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ এই প্ৰশ্ন একাংশ কংগ্ৰেছ বিধায়কৰ। বিত্তমন্ত্ৰী মহোদয়, বিধানসভাত কয় যে ৰাজ্যৰ আৰ্থিক পৰিস্থিতিৰ উন্নতি হৈছে। শিক্ষামন্ত্ৰী হিচাপে তেখেতে কয় স্কুল কলেজৰ কাৰণে টকা দিলে বেলেগ হেডৰ টকা নাইকিয়া হ'ব। এতিয়া পিৰলি মিনিষ্টাৰ হিচাপে কৈ আছে যে ৰাস্তা ঘাটত টকা দিলে বেলেগ হেডৰ টকা নাইকিয়া হ'ব। এই যে বিচাৰিতা, ডক্টৰ শৰ্মা ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে কোনটো সঁচা আৰু কোনটো মিছা তেখেতে স্পষ্ট কৰিব লাগে। টকাৰ অভাৱ নাই ৰাজ্য চৰকাৰৰ, কেন্দ্ৰৰ টকা নহ'লেও চলিব ৰাজ্য চৰকাৰ। মনত আছেনে, সৌসিদিনালৈকে এয়া আছিল বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দম্ভ। কিন্তু হিমন্তৰ হাতত এতিয়া ৰাজ্যৰ গড়কাপ্তানি বিভাগৰ দায়িত্ব। বিধ্বস্ত হৈ পৰা ৰাজ্যৰ বাট পথ মেৰামতিৰ আঁচনি হাতত লৈয়ে থমকি ৰবলগা হ'ল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কাৰণ টকা নাই, আনে কোৱা নাই। ৰাজ্যৰ বিত্তীয় অৱস্থাৰ এই শোচনীয় ৰূপৰ কথা নিজেই ক'লে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনকি জৰাজীৰ্ণ এই বাট পথ মেৰামতি কৰিবলৈ হ'লে কৰ্তন কৰিব লাগিব বিধায়ক পুঁজি। 10,000 কিলোমিটাৰ আমি যদি ৰাস্তা কৰিব লাগে তেতিয়াহ'লে আমাক প্ৰায় 5,000 কোটি টকা লাগিব। এই 5,000 কৰ যদি আমি বাজেটৰ পৰা উলিয়াই দিওঁ তেতিয়া আৰু বেলেগ টকা খৰচ কৰাৰ কাৰণে আমাৰ হাতত টকা নাথাকে আৰু সম্ভৱো নহয়। কাৰণ এতিয়ালৈকে আমি গড়কাপ্তানি বিভাগে বছৰি 600-700 কোটি টকা খৰচ কৰি আছো, এতিয়া আমি 5,000 কোটিলৈকে যাব খুজিছো। কিন্তু যদি আমি এই ৰাস্তাখিনি এই বছৰ হাতত লওঁ মন্ত্ৰী শৰ্মাৰ এনে ঘোষণাত স্বাভাৱিকতে ক্ষুণ্ণ হৈ পৰিছে বিৰোধী দল কংগ্ৰেছকে ধৰি মিত্ৰ দলৰ একাংশ বিধায়ক। পি ডব্লিউ আমাৰ ইমান ৰাস্তা অৱস্থা বেয়া, এতিয়া মন্ত্ৰী নতুন হ'ল, তেওঁ কৈছে যে মই গোটেই ৰাস্তাবোৰ বনাই দিম এষ্টিমেট, এইটো কৰোঁতেতো 5 মাহ গুচি গ'ল ন, এই 5 মাহটো ৰাস্তা ঘাটটো বেয়া হৈ থাকিব। আচলতে পুঁজি নাই নে তেখেতে যেতিয়া যি বিভাগৰ দায়িত্ব লয় সেই বিভাগত পুঁজি নাইকিয়া হৈ যায়, সেই কথাটো স্পষ্ট কৰা উচিত। গড়কাপ্তানি মন্ত্ৰী হিচাপে তেখেতৰ দায়িত্ব ৰাজ্যৰ বিপৰ্যস্ত ৰাস্তা ঘাটক উন্নত কৰা। বুদ্ধিত বৃহস্পতি হিমন্ত বিশ্ব শৰ্মা, সেয়া হয়তো ৰাজ্যৰ বিত্তীয় অৱস্থাক লৈ নিজে প্ৰকাশ কৰা এই মন্তব্যৰ আন ধৰণৰ ব্যাখ্যাও স্বাভাৱিকতে আগবঢ়াব মন্ত্ৰীজনে। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে মানস জ্যোতি বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।